শিক্ষাবৃত্তি কালিমাহ সানিছে নাহৰকটীয়া চাচনীৰ এজন শিক্ষকে সুৰাপান কৰাৰ বাবে শিক্ষকগৰাকীক অনিৰ্দিষ্ট কাললৈ বিদ্যালয়ত প্ৰৱেশ বন্ধ কৰিলে গাঁওবাসীয়ে উৰিয়ামগুৰি উদয়পুৰ মাজুলী মজলীয়া বিদ্যালয়ৰ প্ৰধান শিক্ষক বিষ্ণু দত্তই নিতৌ মদ্যপান কৰি বিদ্যালয়লৈ অহাৰ বাবে বিদ্যালয় চৌহদৰ প্ৰৱেশত বন্ধ কৰিলে স্থানীয় ৰাইজে নিত সুৰাপান কৰি নিচা শক্ত হৈ বিদ্যালয় চৌহদতে পৰি থকাত বিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ উখাপন কৰিছে বিদ্যালয় পৰিচালনা সমিতিয়ে ৰাজহুৱা সভাক আহ্বান কৰি সভাৰ সিদ্ধান্ত মৰ্মে প্ৰধান শিক্ষকগৰাকীক অনিৰ্দিষ্ট কাললৈ বিদ্যালয়ৰ প্ৰৱেশ বন্ধ কৰি দিয়ে ৰাইজে যিজন হেডমাষ্টৰ তেওঁ তেখেতে হুৰাত্মক অৱস্থাত স্কুললৈ আহে প্ৰত্যক্ষ প্ৰমাণ মই নিজ চকুৰে দেখিছোঁ আজি দুদিনৰ আগত তেওঁ ইয়াত মদৰত নিচাত গাড়ীৰ ভিতৰত তেওঁক অৱ অচেতন অৱস্থাত পৰি আছে তেওঁৰ পুত্ৰক খবৰ দিয়া হৈছিলে তেওঁৰ পুত্ৰই ইয়াত আহি তেওঁক পঢ়াৰ কৰিছে পঢ়াৰ কৰা স্বত্বেও আমি তেখেতক বুজাই মেলি ঘৰলৈ পঠিয়াই দিছোঁ আৰু এইখন স্কুলৰ এইজন হেডমাষ্টৰ কোনো প্ৰয়োজনীয়তা নাই ইয়াত কাৰণ কেলৈ এজন শিক্ষকে যদি প্ৰধান শিক্ষকে এনেকুৱা এটা পবিত্ৰ এটা অনুষ্ঠানত যদি এনেধৰণৰ কিছুমান হোৰাত্মক অৱস্থাত আহি মাদক দ্ৰব্য সৱন কৰি স্কুলখনৰ শৈক্ষিক পৰিৱেশটো বিনষ্ট কৰে তেনেকুৱা এজন প্ৰধান শিক্ষকক ইয়াৰ প্ৰয়োজনীয়তা কিয় আছে আৰু দুহেজাৰ ওঠৰ চনৰ পৰা এই ঘটনাটো ঘটি আছে আৰু দুহেজাৰ ওঠৰ চনৰ ঘটনাটো যেতিয়া ঘটি আছে সেই সময়ত কিছুমান এডুকেশ্যন ডিপাৰ্টমেণ্টৰ কিছুমান বিষয়ববীয়াৰ লগত তেওঁলোক মেকিং হৈ আছে আৰু যি কাৰণে তেওঁ ওঠৰ চনতো বাচি গৈছে আৰু ওঠৰ চনৰ পৰা এই বস্তুটো অবিৰতভাৱে চলি আছে কিন্তু সেইভাৱে ইয়াৰ বিভাগে এতিয়ালৈকে কিন্তু কোনো কঠোৰ পদক্ষেপ লোৱা নাই কাৰণ কিন্তু আমি ৰাইজে এইটো বস্তুৱে বিচাৰোঁ যে স্কুলখনৰ অনুষ্ঠানটো আমাক প্ৰয়োজন আছে কিন্তু এজন মানুহৰ ভুলৰ কাৰণে আমি এটা অনুষ্ঠান ধ্বংস হৈ যাবলৈ দিব নোৱাৰোঁ কাৰণ এটা জ্ঞানৰ মন্দিৰ আমি কেতিয়াও এনেকৈ নিশেষ হৈ যাবলৈ দিব নোৱাৰোঁ সেইটো কাৰণে অনতি বিলম্বে বিভাগে এইজন প্ৰধান শিক্ষকক অনতি বিলম্বে ইয়াৰ পৰা তেওঁক